নমস্কাৰ বন্ধুসকল, মই বকুল আৰু মই আজি ষ্টেণ্ড ফেন এখনৰ যেতিয়া চাউণ্ড হয় যেতিয়া ঘূৰি থকা অৱস্থাত তাৰ পাংখাকেইখন ৰখি যায়, সেই ৰখি গ'লে মানে তাত কেনেকুৱা ধৰণৰ প্ৰব্লেম হ'ব পাৰে, মানে কি প্ৰব্লেম হয় মই এই ভিডিঅ'টোৰ যোগেদি দেখুৱাবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো চাই থাকিব। ফেন এখন ইমান সহজতে বেয়া নহয়, কাৰণ তাত যিখিনি মেইন বস্তু থাকে, কইল বেণ্ডিং থাকে, সেইখিনি সহজতে বেয়া নহয়। ফেনখন শ্বৰ্ট হ'ব লাগিব, তেতিয়াই ধৰক শ্বৰ্ট হ'লেহে এই যিখিনি তাৰ বেণ্ডিং কইল থাকে সেইখিনি বেয়া হ'ব। ইয়াত আপোনাৰ নুঘূৰা হ'লে বা চাউণ্ড ওলালে মানে আপোনাৰ তাত বিয়েৰিং থাকে, সৰু সৰু বিয়েৰিং থাকে। সেই বিয়েৰিঙত কি হয় মানে ডাষ্ট জমা হৈ যায়, মানে লেতেৰা জমা হৈ গ'লে মানে সদায় ঘূৰি থাকেতো, ঘূৰি তাৰ কিছুমান বস্তু ক্ষয় গৈ পেলাই মানে তাত জাম হৈ যাব পাৰে। আৰু তাত মানে গ্ৰীচ বা অইল জাতীয় বস্তু এনেকুৱা দিয়ে থাকে, সেইখিনি শুকাই গ'লে মানে কি হয়, বস্তুটো জাম হৈ যায়। আৰু সেই বস্তুটো ইয়াত মই দেখুৱাই আছোঁ। ইয়াত খুলি পেলাই মানে চাফা কৰি দিলে আপোনাৰ অইল চইল এনেকৈ মানে গ্ৰীচ এনেকৈ দি দিলে বস্তুটো ফ্ৰী হৈ যায়। ফ্ৰী হৈ যোৱাৰ পিছত আপোনাৰ ফেনখন ধুনীয়াকৈ ঘূৰিবলৈ ধৰে। বস্তুটো সেইটোৱে। আৰু কোম্পানীও এনেকুৱা ধৰণৰ তাত মানে ধৰক কিছুমান বস্তু দিয়ে যাতে ফেনখন তেনেকুৱা হ'লে মানে কাষ্টমাৰে পেলাই দিয়ক, আমাৰ পৰা নতুন বস্তু লওক, তেনেকুৱা ধৰণৰ কথাও মানে হৈ যায়। আৰু আপুনি মেকানিকৰ ওচৰত লৈ গ'লেও বস্তুটো কি হয়, কেতিয়াবা তেওঁলোকে মানে পইচা অলপ বেছি ল'বৰ কাৰণে আপোনাক খুলি একদম মানে এইটো বেয়া হৈছে সেইটো বেয়া হৈছে মানে তেনেকৈ কৰি পেলাই মানে পইচা বেছিকৈ লৈ লয়। আৰু ইমান বেছি বেমাৰ ওলাই দিব মানে আপুনি ধৰক সেইখিনি পইচাত নতুন ফেন এখনে কিনিব পাৰে মানে। গতিকে সেইকাৰণে মই ভিডিঅ'টো আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিলোঁ, আপোনালোকৰ ওচৰত লৈ আহিলোঁ। ইয়াত মানে নিজে যদি কিছুমান কাম জানে, সৰু সুৰা, এইটো ডাঙৰ কাম নহয়, সৰু কাম, যদি বস্তুখিনি খুলিব জানে, খুলি পেলাই ধুনীয়াকৈ চাফা কৰি আপুনি হেৰি কৰি দিয়ে, তেতিয়া আপোনাৰ এক পইচা খৰচা নহয়। বা নিজে যদি কথাখিনি জানে, তেতিয়া ধৰক আপুনি কাৰোবাক কৈ হ'লেও মানে কামটো কৰিব পাৰে। আৰু বন্ধুসকল, মই ইয়াত কিন্তু নাৰিকল তেলহে ব্যৱহাৰ কৰিছোঁ। কিছুমানে হয়তো সুধিব পাৰে বা ক'ব পাৰে, মই আপোনালোকক বুজাবৰ কাৰণে বস্তুটো মই নাৰিকল তেল এনেকৈ ঢালি পেলাই দেখুৱাইছোঁ। আপোনালোকৰ যদি এনেকৈ মেচিনত ঢালা তেল, এই যি চিলাই মেচিনত ঢালে আৰু এনেকুৱা পায় কিনিবলৈ, তেনেকুৱা ধৰণৰ তেল ব্যৱহাৰ কৰিব, বেছি ভাল হ'ব। ভিডিঅ'টো চাই যদি উপকৃত হয়, ইনফৰ্মেটিভ যেন লাগে, লাইক এটা কৰি দিব। আৰু এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ, আৰু মই এনেকুৱা ভিডিঅ' প্ৰায়েই মই আপলোড দি থাকোঁ ইয়াত, আৰু সেইবোৰ ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। যিসকলে মোৰ ভিডিঅ' চাই আছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। গতিকে ভিডিঅ'টো চাই থাকক।